এই মুহূর্তত এটা ব্রেকিং নিউজ দিব বিচাৰিছো। নগাঁৱত এই মুহূর্তত আৰক্ষী তৎপর হৈ পৰা পৰিলক্ষিত হৈছে। ব্ৰতদুৱা থানাত এই মুহূর্তত ইজনৰ পাছত সিজন শীর্ষ আৰক্ষী বিষয়া উপস্থিত হৈছে। ইজনৰ পাছত সিজন শীর্ষ আৰক্ষী বিষয়া উপস্থিত হৈছে আৰু নিশাৰ ভিতৰতে আৰু কেইবাজনো অপৰাধী আৰক্ষী জলত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। এটা বিগ ব্ৰেকিং এই মুহূর্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো। ব্ৰতদুৱা থানাত উপস্থিত ইজনৰ পাছত সিজন শীর্ষ আৰক্ষী বিষয়া ইজনৰ পাছত সিজন শীৰ্ষ আৰক্ষী বিষয়া উপস্থিত হৈছে ব্ৰতদুৱা থানাত। নিশাৰ ভিতৰতে আৰু কেইবাজনো অপৰাধী আৰক্ষীৰ জালত পৰাৰ সম্ভাৱনা আছে। ইতিমধ্যে কঠোৰ হৈছে নগাঁও আৰক্ষী। নগাঁও আৰক্ষী কঠোৰ হৈছে সমগ্ৰ ঘটনাক্ৰমে। অভিযুক্তৰ বিৰুদ্ধে ব্ৰতদুৱাত ব্যাপক অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে আৰু কেইবাজনো অপৰাধী আৰক্ষীৰ জালত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। ইজনৰ পাছত সিজন শীৰ্ষ আৰক্ষী বিষয়া ব্ৰতদুৱা থানাত উপস্থিত হৈছে। আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত ব্ৰতদুৱালৈ যাব বিচাৰিছোঁ। থানাত এই মুহূৰ্তত উপস্থিত আছে সাংবাদিক অভিজিৎ আচাৰ্য। আমি পোনপটীয়াকৈ অভিজিতৰ কাষলৈ গৈছোঁ। অভিজিৎ, কেইবাগৰাকীৰ শীৰ্ষ আৰক্ষী বিষয়া তাত উপস্থিত হৈছে, নিশাৰ ভিতৰতে আৰু অপৰাধী আৰক্ষী জালত পৰাৰ সম্ভাৱনা আছে। অভিজিৎ চাওক, নিশ্চয়কৈ এতিয়াও সমগ্ৰ অসমজুৰি চেপা উত্তেজনা বিৰাজ কৰিছে। ব্ৰতদুৱা থানাত যিটো ঘটনা সংঘটিত হৈছে সেই সমগ্ৰ ঘটনাটোক লৈ সমগ্ৰ ৰাজ্যজুৰি আচলতে চেপা উত্তেজনা বিৰাজ কৰিছে। আৰু মই এই মুহূৰ্তত যিটো ব্ৰতদুৱা থানাত আছোঁ আৰু মই দেখুৱাইছোঁ শীৰ্ষ আৰক্ষী বিষয়াসকল এই মুহূৰ্তত যিহেতু আছে ব্ৰতদুৱা থানাত, তেওঁলোকে সমগ্ৰ ঘটনা তেওঁলোকে দৃশ্য আচলতে তেওঁলোকে পৰ্যবেক্ষণ কৰিছে। আৰক্ষী অধীক্ষকগৰাকী তেওঁ নিজেই এই মুহূৰ্তত এই স্থানত আছে আৰু ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক যিহেতু আচলতে নিলম্বন কৰা হৈছে, কৰ্তব্যত গাফিলতি কৰাৰ বাবে তেওঁক যিহেতু নিলম্বন কৰা হৈছে, গতিকে সেইসমূহ কথা আচলতে সকলোৱে জ্ঞাত। আৰু এগৰাকী চিৰঞ্জীৱ লাহন নামৰ যিগৰাকী আৰক্ষী আচলতে তেওঁক ভাৰপ্ৰাপ্ত দায়িত্ব দিয়া হৈছে ব্ৰতদুৱা থানাত, তেওঁক ভাৰপ্ৰাপ্ত দায়িত্ব দিয়া হৈছে। মই কিছু যদি সম্ভৱ হয় মই মহিলা আৰক্ষী অধীক্ষকগৰাকীৰ মই কাষলৈ যাম আৰু এই মুহূৰ্তত যিহেতু ব্ৰতদুৱা থানাত আৰক্ষীৰ যিসকল শীৰ্ষ পৰ্যায়ৰ বিষয়াসকল আছে আৰু ঘটনাৰ যিসকল মূল অভিযুক্ত সেই মূল অভিযুক্তসকলক বিচাৰি আৰক্ষী অভিযান তীব্ৰ কৰি তুলিছে। তেওঁলোকক অতি শীঘ্ৰে কৰায়ত্ত কৰা হ'ব বুলি এই মুহূৰ্তত আৰক্ষী অধীক্ষকগৰাকীয়ে স্পষ্টকৈ জনাইছে যে কোনো এটা অপৰাধী আচলতে সাৰি নাযায় যিটো ঘটনা সংঘটিত কৰিছিলে। মই যদি কিছু সম্ভৱ হয় মই পুনৰ আৰক্ষী অধীক্ষক লীনাদলৈ কাষলৈ মই যাম, কাৰণ যিসকল অপৰাধী সেইসকল অপৰাধীক আচলতে আৰক্ষীয়ে যিহেতু তীব্ৰ অভিযান চলাইছে আৰু সমগ্ৰ ঘটনাটোৰ বিষয়ে মই চমুকৈ লীনাদলৈ কাষলৈ মই যাব বিচাৰিছোঁ আৰু মই তেওঁৰ পৰা জানিব বিচাৰিছোঁ। আপুনি ইতিমধ্যে কৈছে যিহেতু যে অপৰাধীৰ বিৰুদ্ধে অভিযান চলিব আৰু কেইবাগৰাকী মহিলাও আছিলে, আচলতে পুৰুষো আছিলে, পেট্ৰল লৈ আনিছিলে বিশেষকৈ হাতত আৰু এটা খুব পৰিকল্পনাভাৱে দেখা গৈছিল থানা চৌহদলৈ প্ৰৱেশ কৰিছিলে। কি বিচাৰিছে জানিব? নহয়, এক পৰিকল্পিতভাৱে তেওঁলোকে আহিছিলে থানা চৌহদত আৰু সেই সমগ্ৰ যিটো ঘটনা কেমেৰাত বন্দী হৈছিলে তেওঁলোকৰ বিৰুদ্ধে কেনেকুৱা ব্যৱস্থা লোৱা হ'ব যিহেতু এই মুহূৰ্তত আপুনি থানা চৌহদত আছে? আমি অলৰেডি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ। এডিশ্যনেল চিফ ছিকিউৰিটি এণ্ড ইণ্টেলিজেন্স তেখেতক আই অ' হিচাপে দিয়া হৈছে আৰু বাকীখিনি কি কি চাৰ্কামষ্টেঞ্চত গোটেই ঘটনাখিনি হ'ল সেইটোৰো এনকোৱাৰী আৰম্ভ হৈছে। চ' গোটেইখিনি পোৱাৰ পিছত এভিডেন্স আমি গোটাই আছোঁ আৰু অলৰেডি ভিডিঅ' ফুটেজৰ এই এনালিচিছটো চলি আছে, তাৰ ওপৰত ডিপেণ্ড কৰি আইডেণ্টিফিকেশ্যন কৰা হ'ব আৰু সেইখিনি আমি মানুহখিনি আমি কৰায়ত্ত কৰোঁ। ঘটনাটো সংঘটিত হোৱা প্ৰায় 6-8 ঘণ্টা হ'ব এই মুহূৰ্তত, কিন্তু এই মুহূৰ্তলৈকে যিসকলে জ্বলাই দিছিল, যিসকল হাতত পেট্ৰলৰ আচলতে লৈ আনিছিল তেওঁলোকে এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই। আমি 3টা আসামী অলৰেডি এৰেষ্ট কৰিছোঁ আৰু বাকীখিনি আমি কৰি আছোঁ। বাইদেউ, মই আপোনাৰ পৰা জানিম যে পূৰ্বেও কিন্তু ব্ৰতদুৱা থানাত আচলতে সাধাৰণ কোনো ধৰণৰ ঘটনা হ'লেই এই স্থানত স্থানীয় যিসকল লোক তেওঁলোকে থানা ঘেৰাও কৰে আৰু আৰক্ষীৰ ওপৰত থকা যিটো ক্ষোভ এইটো পূৰ্বেও কিন্তু দেখা গৈছিলে, কিন্তু এইবাৰ দেখা গৈছে যে থানা জ্বলাই দিয়াৰ ঘটনা এটা সংঘটিত হৈছে। পূৰ্বেও কিন্তু থানাৰ ভিতৰত আচলতে ভিতৰলৈ সোমাই আহে ক্ষোভ দেখা গৈছে, সেইটো মই আগতে গম পোৱা নাই। এই মই অহাৰ পিছত এইটো ফাৰ্ষ্ট টাইম দেখিছোঁ আৰু আমি এইটোৰ নিশ্চয় আমি ষ্ট্ৰিক্ট একশ্যন ল'ম, সেইখিনি আপোনালোকে দেখা পাব। ধন্যবাদ জনাইছোঁ। এই আছিল আৰক্ষী অধীক্ষকগৰাকী, খুব তাৎক্ষণিকভাৱে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব বুলি কৈছে। মই যদি কিছু সম্ভৱ হয় যিটো আচলতে থানা চৌহদ যিটো জ্বলাই দিয়া হৈছে সেই দৃশ্য এই স্থানলৈ মই যাম আৰু চিন্ময় আছে, মই চিন্ময়ক অনুৰোধ জনাম সেই ঘটনাস্থলীৰ দৃশ্য দেখাবলৈ। চাওক, আৰক্ষীৰ যিসকল লোক সেইসকল লোকক এই মুহূৰ্তত লাইন আপ কৰোৱা হৈছে, থানা চৌহদত লাইন আপ কৰাই দিয়া হৈছে আৰু লাইন আপ কৰি আচলতে যিটো ঘটনা সংঘটিত হৈছে সমগ্ৰ ঘটনাটোৰ যি আচলতে সমগ্ৰ আৰক্ষী এই মুহূৰ্তত লাইন আপ কৰোৱা দৃশ্য দেখা গৈছে যে সষ্টম হ'বলৈ দিছে থানা চৌহদত যাতে কোনো ধৰণৰ আৰু দুষ্কৃতিকাৰীয়ে প্ৰৱেশ কৰিব নোৱাৰে, তাৰ বাবে আৰক্ষী অধীক্ষকগৰাকী নিজে উপস্থিত আছে, শীৰ্ষ আৰক্ষী বিষয়াসকল এই মুহূৰ্তত উপস্থিত আছে, তেওঁলোকক লাইন আপ কৰোৱা হৈছে আৰু সষ্টম হ'বলৈ আচলতে
আৰক্ষী অধীক্ষকগৰাকী এই মুহূৰ্তত আহিব আৰু কেনেধৰণে আৰক্ষী লোকসকলক সষ্টম কৰিবলৈ আৰক্ষী অধীক্ষকগৰাকী আছে মই তাৰে দৃশ্য দেখুৱাম মই কিছু সম্ভৱ হয় যদি মই বটলডবা থানাৰ ভিতৰৰ যি দৃশ্য সেই বটলডবা থানাৰ দৃশ্য মই যিদিনে চিন্ময় আছে মই চিন্ময়ক দেখাবলৈ অনুৰোধ জনাইছোঁ এতিয়াও জুই দাও দাওকৈ জ্বলি থকা দৃশ্য দেখা গৈছে আৰু ধোঁৱা আচলতে বটলডবা থানাত মটৰচাইকেলসমূহ কেনেধৰণে জ্বলাই দিয়া হৈছিল সেইসমূহ দৃশ্য আচলতে কেমেৰাত বন্দী হৈছে কিন্তু এই মুহূৰ্তত মই বটলডবা থানাৰ দৃশ্য মই দেখুৱাইছোঁ যে বাইকসমূহ আচলতে কেনেধৰণে জ্বলাই দিছিল হাতত পেট্ৰল লৈ আনিছিল দুষ্কৃতিকাৰীয়ে আৰু দুষ্কৃতিকাৰীয়ে আচলতে জ্বলাই দিছিল বটলডবা থানাৰ ভিতৰৰ দৃশ্য কোনো ধৰণৰ আচবাব পত্ৰ আচলতে ৰৈ যোৱা নাছিল সকলোবোৰ আচবাব পত্ৰ আচলতে ভাঙি তচনচ কৰি দিয়া হৈছিল আৰু তাৰে মই দৃশ্য দেখুৱাইছোঁ আৰু শীৰ্ষ আৰক্ষী বিষয়াসকল যিহেতু এই মুহূৰ্তত উপস্থিত আছে কিন্তু মই ঘটনাস্থলীৰ পৰা মই দৃশ্য দেখুৱাইছোঁ আৰু মই পোনে পোনে ষ্টুডিঅ'লৈ যাব বিচাৰিছোঁ নেত্ৰ নিশ্চয় অভিজিত আচাৰ্য আমি সবিশেষ ইতিমধ্যে অভিজিতে আমাক দেখুৱাইছে এই মুহূৰ্তত নগাঁও শীৰ্ষ আৰক্ষী বিষয়াত উপস্থিত হৈছে আৰক্ষীক সষ্টম কৰি তোলা হৈছে আৰু ইতিমধ্যে আমি সবিশেষ দেখুৱাইছোঁ যে কি স্থানত এই ঘটনা সংঘটিত হৈছে আৰক্ষী অধীক্ষকগৰাকীয়েও অতি তৎপৰতাৰ ব্যৱস্থা গ্ৰহণৰ ইংগিত প্ৰদান কৰিছে আৰু এই মুহূৰ্তত নগাঁও আৰক্ষী তৎপৰ হৈছে নগাঁও আৰক্ষী কঠোৰ হৈ পৰিছে যাতে আৰু দুষ্কৃতিকাৰী সাৰি যাব নোৱাৰে কোনো সাৰি যাব নোৱাৰে তাৰ বাবে নগাঁও আৰক্ষীয়ে এই মুহূৰ্তত কঠোৰ স্থিতি গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আমি অভিজিতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি প্ৰথমৰ পৰা সেই খবৰ জনাব বিচাৰিছোঁ এই মুহূৰ্তত যে নগাঁও আৰক্ষী তৎপৰ হৈ পৰিছে আৰু অধিক অপৰাধী নিশাটোৰ ভিতৰতে জালত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে ব্ৰতদোৱা থানত এই মুহূৰ্তত ইজনৰ পাছত ইজনকৈ শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়া উপস্থিত হোৱাৰ খবৰ আহি পৰিছে।